বন্ধু অকল কি খবৰ, ভালে আছে না? সিদিনাখন মানে মই গৈছিলোঁ কলিয়াবৰ হাটবাৰত ৰাস চাবলৈ, আৰু তাত গুৰুজনাৰ অমৰ সৃষ্টি কেলিগোপাল নাটৰ আধাৰত বহুত ধুনীয়া লৰা ৰাস উদযাপন হৈছিলে। গতিকে মোৰ ভাল লগা কিছুমান মুহূৰ্ত মই কেমেৰাত বন্দী কৰি আনিছিলোঁ আৰু আপোনালোকৰ লগত এতিয়া শ্বেয়াৰ কৰিছোঁ। যদি আপোনালোকে চাই ভাল পায় তেতিয়াহ'লে লাইক এটা মাৰি দিব, আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষত থকা বেল আইকনটো বজাই দিব যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে চাই থাকিব পাৰে। এতিয়া বলক আপোনালোকক ৰাস দেখুৱাওঁ আৰু আপোনালোকে ৰাসৰ আনন্দখিনি উপভোগ কৰক। Thank you.
Thank you.